তো আজি মই আপোনালোকে CMDৰ দ্বাৰা বা কমাণ্ড প্ৰম্পটৰ দ্বাৰা কেনেকৈ ৰিপেয়াৰ কৰিবলৈ চেষ্টা কৰিব পাৰিব। তো সেইটো ভিডিঅ'ৰ যোগেদি মই দেখাব খুজিছোঁ। তো ইয়াৰ বাবে প্ৰথমতে আপোনাক মই দেখুৱাই দিছোঁ। ইয়াতে USB ড্ৰাইভ এটা ইয়াত লাগি আছে। ইয়াতে যিটো ক্লিক কৰে, ইয়াতে চাওক লেখা আহিছে যে প্লিজ ইনচাৰ্ট এ ডিস্ক ইনটু USB ড্ৰাইভ। আকৌ ইয়াত যদি ক্লিক কৰি যদি ফৰ্মেটত যায়, ফৰ্মেটত গ'লে ইয়াত ষ্টাৰ্ট টিপাৰ লগে লগে উইণ্ডোজ ৱাজ আনএবল টু ফৰ্মেট বুলি আহিছে। তো এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন যদি হয়, তেতিয়াহ'লে প্ৰথমতে আপোনালোকে চাৰ্চ বটনত গৈ টাইপ কৰিব CMD টাইপ কৰি পেলাই ইয়াৰ পৰা নুখুলিব। আপোনালোকে এটা অপাৰেটো নকৰিব, ৰান এজ এডমিনিষ্ট্ৰেটৰ বুলি কৰিব, বা ইয়াতে গৈও ৰাইট ক্লিক কৰি ৰান এজ এডমিনিষ্ট্ৰেটৰ কৰিব পাৰে। তো ইয়াৰ পৰা খুলিছোঁ বাৰু, কথা একেটাই। ইয়েছ কৰাৰ পিছত ইয়াতে টাইপ কৰিব DISK PART। এইটো কেপিটেলৰ টাইপ কৰোঁ, আপোনালোকক দেখিবলৈ সুবিধা হ'ব। DISK PART। এইটো কেপিটেল স্মল বুলি একো কথা নাই, টাইপ কৰিলেই হ'ল, কিন্তু বানান শুদ্ধ হ'ব লাগিব। এণ্টাৰ কৰক। এণ্টাৰ কৰাৰ পিছত ডিছপাৰ্ট এইটো অপশ্যনটো আহি যাব ইয়াত। তো ডিছপাৰ্টত তাৰমানে আমি সোমালোঁ। তো ইয়াতে ডিছপাৰ্টত এণ্টাৰ কৰাৰ পিছত ইয়াতে টাইপ কৰিব লিষ্ট ডিস্ক। লিষ্ট দি পেলাই গেপ দিব DISK লিষ্ট ডিস্ক। তো ইয়াত এটা বস্তু মন কৰিব, ইয়াত দুটা ডিস্ক শ্ব' আছে নহয় জানো। তো ডিস্ক 0টো হৈছে কম্পিউটাৰত লাগি থকা হাৰ্ড ডিস্ক, য'ত অপাৰেটিং ছিষ্টেমটো য'ত ইনষ্টল হৈ আছে সেইখন হাৰ্ড ডিস্ক এইটো। আৰু তলৰটো হৈছে মোৰ টাৰ্গেটেড ডিস্ক, যিটো মই ৰিপেয়াৰ কৰিম। তো ইয়াতে যিহেতু মাত্ৰ দুটা ডিস্ক লাগি আছে, গতিকে সহজ হৈ আছে মোৰ ক্ষেত্ৰত, কিন্তু আপোনালোকৰ ক্ষেত্ৰত হয়তো ডিস্ক 0, ডিস্ক 1, ডিস্ক 2, ডিস্ক 3, ডিস্ক 4 এনেকৈ আহিব পাৰে। গতিকে আপোনালোকে যিটো টাৰ্গেট, সেই টাৰ্গেটেড হাৰ্ড ডিস্কটো বিচাৰি উলিয়াই সেইমতে চিলেক্ট কৰি ল'ব লাগিব। আৰু চিলেকশ্যনত যাতে ভুল নহয়, নহ'লে চাব যে যিটো টাৰ্গেট আছিলে সেইটো নহয় পেলাই বেলেগ এটা কমপ্লিট আপোনাৰ ফৰ্মেট হৈ যাব। গতিকে তেতিয়া আকৌ ডেটা ৰিকভাৰী কৰিব লাগিব আৰু নতুন এটা জঞ্জালত পৰিব। গতিকে ইয়াতে আমি ডিস্ক 1ত আমি চিলেক্ট কৰিম। ইয়াৰ বাবে কমাণ্ড হৈছে চিলেক্ট DISK ডিস্ক 1। এইখিনি টাইপ কৰি এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত ইয়াতে আহিছে ডিস্ক 1 ইজ নাও দ্য চিলেক্টেড ডিস্ক। তো ইয়াতে আমি এতিয়া টাইপ কৰিম ক্লিন CLEAN। ক্লিন কৰি এণ্টাৰ কৰিব। অলপ সময় লাগিব, অলপ ৰ'ব লাগিব। তো এতিয়া ডিস্ক পাৰ্টি ছাকচেডেড ইন ক্লিনিং দ্য ডিস্ক, তাৰমানে ক্লিন হৈ গৈছে। তো এতিয়া আমি কৰিব লাগিব পাৰ্টিশ্যন ক্ৰিয়েট কৰিব লাগিব ইয়াত। তো ইয়াত পাৰ্টিশ্যন ক্ৰিয়েট কৰাৰ কাৰণে টাইপ কৰিব লাগিব ক্ৰিয়েট CREAT গেপ। এটা গেপ দিব, দুটা গেপ নহয়, এটা গেপ দি পেলাই পাৰ্টিশ্যন PARTITION পাৰ্টিশ্যন, আৰু এটা গেপ, তাৰপিছত হ'ল প্ৰাইমাৰী PRIMARY প্ৰাইমাৰী। এণ্টাৰ কৰিলে, এণ্টাৰ কৰাৰ পিছত ডিস্পাৰ্ট ছাকচেডেড ইন ক্ৰিয়েটিং দ্য স্পেচিফাইড পাৰ্টিশ্যন। তো এইটো পাৰ্টিশ্যন ক্ৰিয়েট কৰা হৈ গৈছে বা ছাকচেছ হোৱা বুলি পেলাই মেছেজ আহি পেলাই আকৌ ডিস্পাৰ্টত সোমাই আছে। তো এতিয়া আমি কৰিব লাগিব ফাইনেল পাৰ্টটো হৈছে ফৰ্মেট। তো ফৰ্মেটৰ কাৰণে FORMAT ফৰ্মেট গেপ দি পেলাই টাইপ কৰিব লাগিব FS ইজ ইকুৱেল NTFS গেপ উইথ QUICK। ইয়াত এটা কথা মন কৰিব, FS ইকুৱেল চিন দিয়াৰ পিছত মোক ইয়াতে নিউ টেকন'লজি ফাইল ছিষ্টেমত ফৰ্মেট লাগে। এইটো ফৰ্মেটত মই পেনড্ৰাইভটো ইউজ কৰিম, যিহেতু মই ইয়াত উইণ্ডোজ ইনষ্টল কৰিম বা উইণ্ডোজ বুটেবল কৰিম। তো আপোনালোকক যদি কিবা কাৰণত FAT32 ফৰ্মেট বা ফৰ্মেট ইউজ কৰিব লগা হয়, তেতিয়াহ'লে ইয়াতে FAT32 বা FAT ফৰ্মেট, এইটো FAT বা FAT32
গেপ দি পেলাই এনেকৈ কুইক লিখি দিব, লিখি পেলাই এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পিছত দিছ পাৰ্ট ছাকচেছফুলি ফৰ্মেটেড দ্য ভলিউম, এইটো 100% কমপ্লিট হৈ গৈছে। তো ইয়াতে আমি এক্সিট কৰিম, EXIT এক্সিট বুলি টাইপ কৰিব, এণ্টাৰ কৰিব। তো দিছ পাৰ্টৰ পৰা ওলাই আহিল। এতিয়া উইণ্ড'জৰ ছিষ্টেম 32ত সোমাই আছে, তাৰমানে পেন ড্ৰাইভটো এতিয়ালৈকে এক্সিট হোৱা নাই তাৰ পৰা। গতিকে ইয়াতে আকৌ আৰু এবাৰ EXIT এক্সিট টাইপ কৰিব, এণ্টাৰ কৰিব। গতিকে ইয়াতে চাওক USB টাইপটো সোমাই থৈ গৈছে। তো বন্ধুসকল, আশা কৰোঁ এইটো ভিডিঅ' আপোনালোকক বহুতখিনি উপকাৰ কৰিব। কিছুমান হয়তো পেন ড্ৰাইভ, মেমৰি কাৰ্ড সেইবোৰ চাগে কৰাপ্ট হৈ পেলাই পৰি আছে, য'তে ত'তে পেলাই থৈ দিছে, আকৌ ভাল নহ'ব বুলি পেলাই। আপোনালোকে এবাৰ সেইবোৰ কেতিয়াবা সময় উলিয়াই পেলাই বিচাৰি উলিয়াই পেলাই চেষ্টা কৰি চাবচোন। যদি ভাল হয় আকৌ সেই পুৰণা পেন ড্ৰাইভবোৰ কামত লগাব পাৰিব, নহয় জানো? তো ধন্যবাদ থাকিল সকলোকে। ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰিব।